আজি মানে বাহুপতিত মই আহিছিলোঁ কম্পিউটাৰ ক্লাছ, তাৰপিছত ছেকেণ্ড ইয়াৰ আছিলে, এন চি চি পেৰেড হৈ আছে বৰ্ণিংফিল্ডত 15 আগষ্টৰ কাৰণে। মই বাৰু এবাৰ এন চি চি কৰা নাই, কিন্তু মানে পেৰেড চাবৰ কাৰণে আহিছিলোঁ। তাৰপিছত মানে যোনজন মানে যেতিয়া মই গাড়ীত বহি আছোঁ ন, ড্ৰাইভাৰজন আছিলে, তেওঁৰ লগত মানে সদায় অহা যোৱা কৰোঁ। আজি 2-3 বছৰৰ পৰা তেওঁৰ লগতে অহা যোৱা কৰি আছোঁ সদায়। তাৰপিছত গাড়ীখনত বহি আছিলোঁ, তাৰপিছত বহি থকা সময়ত তেওঁ মানে ফোন এটা আহিলে। ফোন মানে তেওঁ ফোনটো কিবা বেয়া হৈ আছিলে কাৰণে ফোন এটা আহিলে। ফোন এটা আহিলে তেওঁ বাহিৰলৈ ওলাই গ'ল, বাহিৰলৈ মানে ঘৰলৈ যাবলৈ হৈছিলে টাইম, মানে তেওঁ ফোনটো অহাৰ কাৰণে বাহিৰলৈ ওলাই গুচি গ'ল। ওলাই যোৱাৰ পিছত মানুহ দুজন মানে আহি পিনি তেওঁক মানে কিবা তৰ্কাতৰ্কি কৈছে, বাহিৰত হৈছে, মই ভিতৰত আছোঁ কাৰণে ইমান ধ্যান দিয়া নাছিলোঁ, বাহিৰত তৰ্কাতৰ্কি হৈছে, তেওঁকো মাৰপিট কৰিছে। তাৰপিছত মই ওলাই গ'লোঁ চাবলৈ কি হৈছে বুলি। তাৰপিছত মই সুধিলোঁ, আপোনালোকে কিয় ইয়াত তৰ্কাতৰ্কি কৰি আছে, কিয় মাৰিছে? তাৰপিছত তেওঁলোকে কৈছে, তোমালোকে ইয়াত বোলে গাড়ীত বহি বোলে ড্ৰাগছ লৈ আছা বোলে, তোমালোকে কিবা কৰি আছা বোলে, সেইবুলি কৈছে। তাৰপিছত তেনেকুৱাত মই কৈছোঁ, আমি একো ড্ৰাগছ লোৱা নাই, আমি একো নিচাযুক্ত বস্তু সেৱন কৰা নাই। তাৰপিছত তেওঁ কৈছে, নহয় বোলে, নহয় তোমালোকে ইয়াত বোলে গাড়ী পাৰ্কিং কৰি বোলে ইয়াত কিবা কৰি আছা বোলে, তেনেকৈ কৈছে। তাৰপিছত তেওঁলোকে তাৰপিছত মোক চোলাত ধৰি মাৰিছে, মাদাম চুলিত ধৰি মানে গাড়ীখনত মাথাটো মাৰি দিছে। তাৰপিছত মই কৈছোঁ, মই ল'ৰা নহয়, মই ছোৱালী হয়, মোক নামাৰিব আপোনালোকে, তেনেকৈ মোক নামাৰিব। তাৰপিছত গোটেই মানুহ মানে গোট খাই গৈছে, আৰু মানুহখিনিও কৈছে যে ছোৱালীজনীক আপোনালোকে ইমান জলদি হাত নুতুলিব। 3-4জনমান মানুহে আকৌ মানে আকৌ চোলাত ধৰি গোটেই মানে গোটাম চোটাম ফালি পিনি চুলিত ধৰি মানে গাড়ীত মাথাটো মাৰি দিছে, আৰু বহুত টাইম মাৰিছে। আৰু তাৰপিছত যোনজন ড্ৰাইভাৰ আছিলে তেওঁ মানে এৰুৱাবলৈ চেষ্টা কৰিছিলে, তেওঁক ধৰি মেলি নি মানে তাৰ মানে ছাইডত এটা ঘৰ আছে ন, ঘৰটো মানে ঘৰটো ভিতৰলৈ একদম টানি নি লৈ গৈছে। আৰু মই খেলুৱৈ, মই পাঞ্জা খেলত ৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক লাভ কৰিছিলোঁ, আৰু কাবাডী খেলত ষ্টেট ছিলেকশ্যন পাইছিলোঁ, কিন্তু মানে হায়াৰ ছেকেণ্ডেৰী এক্সাম আছিলে কাৰণে যাব নোৱাৰিলোঁ। এতিয়া কি কৰি আছে বৰ্তমান তুমি? এতিয়া মই আসাম এনাৰ্জী ইনষ্টিটিউটত ফায়াৰ এণ্ড ছেফটি ইঞ্জিনিয়াৰিং কোৰ্চ কৰি আছোঁ। তোমাৰ নামটো? জিমি দাস। ঘৰ কোন জেগাত? ঘৰ দিচামুখ জেলগাঁও। আজি কেলৈ আহিছিলা শিৱসাগৰলৈ? আজি কম্পিউটাৰ ক্লাছ এণ্ড এন চি চি পেৰেড চাবলৈ আহিছিলোঁ। তুমি ক'ত ক'ত দুখ পাইছা এতিয়া? এতিয়া মই বুকুত অলপ দুখ পাইছোঁ, আৰু মাথাত দুখ পাইছোঁ মৰাৰ কাৰণে, আৰু এইটো আঙঠিটো গোটেই মানে মাৰিছে, এনেকুৱা আঙঠি বেকা হৈ গৈছেগৈ। এতিয়া ডক্টৰে কি কৈছে, বেডত যে থাকিবলগীয়া হৈছে? ডক্টৰে কি কৈছে মই ভালকেনে গম পোৱা নাই, মোৰ পেৰেণ্টছে গম পাব। এতিয়া তোমাক ভৰ্তি হ'বলৈ দিছে? ভৰ্তি হ'বলৈ দিছে, অকণমান কণ্ডিশ্যনটো কিবা বুলি কৈছে। আৰু মাথাত আক্ৰমণ কৰিছে, চুলিত ধৰি মানুহজন কি মানুহ হয়? মেবি মাওৰাই মানে কিবা এটা টাইপৰ, আমাৰ চিডিউল কাষ্ট টাইপৰ নহয় মানে, ইমান ভালকেনে চিনি নাপালে, অসমীয়া মানুহ নহয় চাগে। আৰু মানে আমাৰ অসমীয়া মানুহ ইমান বেয়াকৈ নামাৰে কোনো ছোৱালীক, তেওঁলোকৰ মানে ছোৱালীৰ প্ৰতি কোনো ৰেচপেক্টে নাই, সেইকাৰণে মানে ছোৱালী এজনীক মাৰিবলৈ ইমান সাহস কৰিছে। যদি তেওঁলোক যদি এজন প্ৰকৃত পুৰুষ হোৱাহেঁতে এনেকৈ ছোৱালী এজনীক মাৰিবলৈ সাহস নকৰে, এজন প্ৰকৃত পুৰুষে কেতিয়াও এনেকৈ ছোৱালী এজনীক মাৰিবলৈ আগবাঢ়ি নাহে। এনে কোৱা মানে ফাৰ্ষ্টে ল'ৰা যদি মাৰি ল'ৰা বুলি ভাবি মাৰিলে একো নাই, কিন্তু যেতিয়া ছোৱালী বুলি কোৱা স্বত্তেও যেতিয়া মাৰিবলৈ সাহস কৰিছে, সেইজন কেতিয়াও পুৰুষ নহয়। সেইজনে আৰক্ষী প্ৰশাসনৰ প্ৰতি কিবা দাবী জনাবা নেকি? আহ্বান জনাম নেকি? দাবী জনাম যে তেওঁলোকক সঠিক শাস্তি দিয়ে, যে এনেকুৱা মানে আজি মোৰ লগত কৰিছে, বেলেগ এদিনা যদি বেলেগ এজনী ছোৱালী যদি তেনেকৈ ঘৰলৈ যাবলৈ যদি গাড়ীত বহি থাকে, তেওঁলোককো কৰিব, তেওঁলোকৰ ওপৰত কোনো বিশ্বাস নাই, তেওঁলোকে যে এইটো কাম আকৌ পুনৰাই নকৰে। কাপোৰ মানে ফালি দিছোঁতে গোটাম চোলাম এৰুৱাই দিছে, চাৰ্ট পিন্ধি আছিলোঁ, চাৰ্টৰ গোটেই গোটাম এৰুৱাই দিছে। অতি দুখৰ বিষয় যে আজি বিয়লি প্ৰায় 4:30 বজাত শিৱসাগৰ নগৰৰ মাছমজিয়াত একাংশ অনাসমীয়া ব্যৱসায়ীয়ে আমাৰ থলুৱা অসমীয়া ৰাষ্ট্ৰীয় সোণৰ পদকপ্ৰাপ্ত এজন খেলুৱৈৰ লগতে আৰু এজন যুৱকক, অসমীয়া যুৱকক শাৰীৰিকভাৱে আক্ৰমণ কৰিছে, চৰিয়াইছে, গুৰিয়াইছে, লঠিয়াইছে, ঘুচিয়াইছে, আনকি তাৰে ভিতৰত এজন মানুহে চোকা অস্ত্ৰলৈ কাটিবৰ কাৰণেও খেদি আহিছে। গতিকে শিৱসাগৰ নগৰৰ মাছমজিয়াত য'ত এখন খিলঞ্জীয়া বসতি প্ৰধান ঠাই, এই ঠাইডোখৰত কোনোবা অনাসমীয়াই আমাৰ অসমীয়া মানুহৰ ওপৰত আক্ৰমণ কৰিব, এনে ঘটনা আমি সহজভাৱে ল'ব নোৱাৰোঁ, চাই থাকিব নোৱাৰোঁ। শিৱসাগৰত আছে, অসমত আছে, ব্যৱসায় কৰিছে, তাত আমাৰ ক'বলগীয়া একো নাই, কিন্তু অসমত থাকি অসমৰ মাটি পানী বায়ু সেৱন কৰি বাৰে বাৰে অনাসমীয়া এই ব্যৱসায়ী গোষ্ঠীটোৱে আমাৰ অসমীয়া যুৱক, অসমীয়া থলুৱা যুৱক যুৱতীৰ ওপৰত আক্ৰমণ কৰিব, ইয়াৰ বিৰুদ্ধে কিন্তু জাতীয় সংগ্ৰামীনে অসমে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। আমি শিৱসাগৰক আৰক্ষীক দাবী জনাইছোঁ অতি শীঘ্ৰেই যি একাংশ যি অনাসমীয়া এই কাৰ্যৰ লগত জড়িত হৈ আছে তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰক, অন্যথা কিন্তু আমি জাতীয় সংগ্ৰামীনে অসমে নিজাববীয়াকৈ ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম। আমি স্পষ্টভাৱে কৈছোঁ যে ৰাষ্ট্ৰীয় পদকপ্ৰাপ্ত এজন খেলুৱৈক এই ধৰণে শাৰীৰিকভাৱে আক্ৰমণ কৰা কাৰ্যক কেতিয়াও আমি সহ্য নকৰোঁ। আমি প্ৰয়োজন হ'লে এই একাংশ অনাসমীয়াক কিন্তু আমি ৰাজপথত কাণত ধুৱাই থ'বলৈ আমি বাধ্য হ'ম। ৰ'ব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ?
মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব। নমস্কাৰ, মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।